নমস্কাৰ বন্ধু-বান্ধৱী ছাত্ৰ-ছাত্ৰীসকল সকলোকে আমাৰ ইউটিউব চেনেলত পুনৰবাৰ আন্তৰিক স্বাগতম জনাইছোঁ। আজি তোমালোকৰ মাজলৈ লৈ আহিছোঁ এইচএছ ফাৰ্ষ্ট ইয়েৰ ফাইনেল এক্সাম 2023ত আহিবলগীয়া ভূগোল অৰ্থাৎ জিঅ'গ্ৰাফিৰ কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰ যিকেইটা তোমালোকৰ পৰীক্ষাৰ বাবে অতিকৈ লাগতিয়াল হ'ব। গতিকে নিশ্চয়কৈ ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ তোমালোকে কুৱেশ্যনকেইটা নিজৰ বহীত লিখি ল'বা। আৰু যদিহে তোমালোকে চুপু বৰা অফিচিয়েল ইউটিউব চেনেল নতুনকৈ আহিছা তেনে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা যাতে আমি দৈনিক ভিডিঅ'সমূহ দিয়াৰ লগে লগে তোমালোকৰ ওচৰত পায়। তো ব'লা আজি আমি কুৱেশ্যনকেইটা আলোচনা কৰোঁ। কুৱেশ্যনকেইটা আলোচনা কৰাৰ আগতে তোমালোকক মই কথা এটা কৈছোঁ, যদিহে তোমালোকে কিবা কুৱেশ্যন যদি বুজি নোপোৱা তেনেহ'লে মোৰ ইনষ্টাগ্ৰাম এণ্ড ফেচবুকত তোমালোকে সুধিব পাৰা। চুপু বৰা বুলি আছে দুইটাতে, তো তোমালোকে মোক তাত মেছেজ কৰিব পাৰা। তো যি কি নহওক এতিয়া মই 1 নম্বৰ কুৱেশ্যন তোমালোকক কৈছোঁ। 1 নম্বৰ কুৱেশ্যন তোমালোকে ইয়াত মন কৰিবা। প্ৰথমটো কুৱেশ্যন, ভাৰত উপদ্বীপীয় অঞ্চল কিহেৰে গঠিত? ভাৰতৰ উপদ্বীপীয় অঞ্চল কিহেৰে গঠিত? উত্তৰটো হ'ল অতি পুৰণি গ্ৰেনাইট আৰু নিজ শিলাৰে গঠিত। অতি পুৰণি গ্ৰেনাইট আৰু নিজ শিলাৰে গঠিত। 2 নম্বৰ কুৱেশ্যনটো মন কৰিবা। প্ৰাক কেন্দিয়ান যুগৰ পৰা উপদ্বীপীয় অঞ্চলটো কি হিচাপে অৱস্থান কৰিছে? 2 নম্বৰ কুৱেশ্যনটো এনচাৰটো হৈছে এটা দীঘল স্তূপ হিচাপে অৱস্থান কৰিছে। 3 নম্বৰ কুৱেশ্যনটো মন কৰিবা। পূৰ্ব বাহিনী নদীবোৰে সমুদ্ৰত বিলীন হোৱাৰ আগতে কিহৰ সৃষ্টি কৰিছে? উত্তৰটো হৈছে বদ্বীপৰ সৃষ্টি কৰিছে। মই 1 নম্বৰ কুৱেশ্যন কাৰণে মই তোমালোকক স্পীডত কৈছোঁ, তোমালোকে ভালদৰে ৰখাই লিখি ল'বা কুৱেশ্যন এনচাৰখিনি। 4 নম্বৰ কুৱেশ্যন মন কৰিবা। দাৰ্জিলিং আৰু ছিকিম অঞ্চল হিমালয় ক'ৰ পৰা ক'লৈকে প্ৰসাৰিত হৈছে? উত্তৰটো হৈছে পশ্চিমৰ পৰা পূবলৈ প্ৰসাৰিত হৈছে। পশ্চিমৰ পৰা পূবলৈ প্ৰসাৰিত হৈছে দাৰ্জিলিং আৰু ছিকিম অঞ্চলৰ হিমালয় পৰ্বত। 5 নম্বৰ কুৱেশ্যন মন কৰিবা। বিখ্যাত পুষ্প উপত্যকা ক'ত অৱস্থিত? বিখ্যাত পুষ্প উপত্যকা ক'ত অৱস্থিত? উত্তৰটো হৈছে বিখ্যাত পুষ্প উপত্যকা হিমালয়ত অৱস্থিত। হিমালয়ত অৱস্থিত বিখ্যাত পুষ্প উপত্যকা। 6 নম্বৰ কুৱেশ্যনটো চাবা। উত্তৰ ভাৰতৰ সমভূমিবোৰ কি মাটিৰে গঠিত? এনচাৰটো হ'ব সিন্ধু, গংগা আৰু ব্ৰহ্মপুত্ৰ নদীয়ে কঢ়িয়াই অনা পলসুৱা মাটিৰে গঠিত। কুৱেশ্যনটো মই তোমালোকক আকৌ এবাৰ কৈছোঁ। কুৱেশ্যনটো হ'ল ভাৰতৰ সমভূমিবোৰ কি মাটিৰে গঠিত? উত্তৰটো হৈছে সিন্ধু, গংগা আৰু ব্ৰহ্মপুত্ৰ নদীয়ে কঢ়িয়াই অনা পলসুৱা মাটিৰে গঠিত। এইবাৰ তোমালোকে কুৱেশ্যন নম্বৰ 7টো মনত কৰিবা। ভাবৰ কি? তো ইয়াৰ উত্তৰটো হৈছে শিৱালিক পাহাৰৰ সমান্তৰালকৈ পাদদেশত অৱস্থিত এক সংকীৰ্ণ ভূমি। শিৱালিক পাহাৰৰ সমান্তৰালকৈ পাদদেশত অৱস্থিত এক সংকীৰ্ণ ভূমিয়ে হৈছে ভাবৰ। 8 নম্বৰ কুৱেশ্যন মন কৰিবা। ভাবৰ প্ৰস্থ কিমান কিলোমিটাৰ? ভাবৰ প্ৰস্থ কিমান কিলোমিটাৰ? উত্তৰটো হৈছে 8ৰ পৰা 10 কিলোমিটাৰ। 8ৰ পৰা 10 কিলোমিটাৰ হৈছে ভাবৰ প্ৰস্থ কিলোমিটাৰ। 9 নম্বৰ কুৱেশ্যন মন কৰিবা। পলসুৱা সমভূমিক কি ভাগত ভগাব পাৰি? পলসুৱা সমভূমিক কি ভাগত ভগাব পাৰি? উত্তৰটো হৈছে পলসুৱা সমভূমিক পুনৰ খাদৰ আৰু ভাংগৰ এই দুটা ভাগত ভগাব পাৰি। পলসুৱা সমভূমিক পুনৰ খাদৰ আৰু ভাংগৰ এই দুটা ভাগত ভগাব পাৰি। 10 নম্বৰ কুৱেশ্যনটো মন কৰিবা। মণিপুৰৰ কেন্দ্ৰস্থলত কি অৱস্থিত? মণিপুৰৰ কেন্দ্ৰস্থলত কি অৱস্থিত? উত্তৰ হৈছে লকটক হ্ৰদ অৱস্থিত। লকটক হ্ৰদটো অৱস্থিত হৈছে মণিপুৰৰ কেন্দ্ৰস্থলত। নেক্সট পাৰ্টৰ নেক্সট কুৱেশ্যনখিনি আলোচনা কৰিম এতিয়া। মই তোমালোকক আজি এইটো ভিডিঅ'ত অকল তোমালোকক মই শ্বৰ্ট কুৱেশ্যনখিনি দিছোঁ, যিখিনি তোমালোকৰ পৰীক্ষাত আহিলে 1 নম্বৰীয়া কুৱেশ্যন আহিব। তো তোমালোকৰ মই নেক্সটটো ভিডিঅ'ত লং কুৱেশ্যন আৰু 2 নম্বৰ, 3 নম্বৰ আৰু 5 নম্বৰ কুৱেশ্যনৰ ভিডিঅ' দিম। গতিকে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা যাতে সেইখিনি কুৱেশ্যন এনচাৰ তোমালোকে পোৱা। আজি মই এইটো ভিডিঅ'ত অকল তোমালোকৰ শ্বৰ্ট কুৱেশ্যনখিনি আলোচনা কৰিম। এবাৰ নেক্সটটো 1 নম্বৰ কুৱেশ্যন মন কৰিবা। পৃথিৱীৰ এখন বৃহৎ নদীৰ অৱবাহিকাৰ নাম লিখা। এইটো গুৰুত্বপূৰ্ণ কুৱেশ্যন। পৃথিৱীৰ এখন বৃহৎ নদীৰ অৱবাহিকাৰ নাম লিখা। তো ইয়াৰ উত্তৰটো হৈছে সিন্ধু নদী। 2 নম্বৰ কুৱেশ্যনটো মন কৰিবা। জলচ্ছেদৰ আকাৰ অনুসৰি ভাৰতবৰ্ষৰ নদী অৱবাহিকাসমূহক কেইটা ভাগত ভগাব পাৰি? তো ইয়াৰ উত্তৰটো হৈছে 3 ভাগত ভগাব পাৰি। 3 নম্বৰ কুৱেশ্যনটো মন কৰিবা। ভাৰতৰ 2খন ব্যতিক্ৰমধৰ্মী নদীৰ নাম লিখা। তো ইয়াৰ উত্তৰটো হৈছে নৰ্মদা আৰু তাপ্তি নদী। নৰ্মদা আৰু তাপ্তি নদী হৈছে 2খন ভাৰতৰ ব্যতিক্ৰম নদী। 4 নম্বৰ কুৱেশ্যন মন কৰিবা। সিন্ধুৰ এখন প্ৰধান উপনৈৰ নাম লিখা। সিন্ধুৰ এখন প্ৰধান উপনৈৰ নাম লিখা। উত্তৰটো হৈছে ৰবি। ৰবি হৈছে সিন্ধুৰ এখন প্ৰধান উপনৈ। এনেকুৱা এইবিলাক কুৱেশ্যন তোমালোকৰ পৰীক্ষাত 1 নম্বৰকৈ আহে, খুবেই গুৰুত্বপূৰ্ণ। 5 নম্বৰ কুৱেশ্যনটো মন কৰিবা। গংগাৰ পশ্চিম ফালৰ এখন প্ৰধান আৰু দীৰ্ঘতম উপনৈৰ নাম লিখা। 5 নম্বৰ কুৱেশ্যনটো গংগাৰ পশ্চিম ফালৰ এখন প্ৰধান আৰু দীৰ্ঘতম উপনৈৰ নাম হৈছে যমুনা নদী।
যমুনা নদীখন হৈছে গংগাৰ পশ্চিম ফালৰ এখন প্ৰধান আৰু দীৰ্ঘতম নদী। 6 নম্বৰ কুৱেশ্যন মন কৰিবা, ঘাগ্ৰা নদীখন কোনটো হিমবাহৰ পৰা ওলাইছে? ঘাগ্ৰা নদীখন কোনটো হিমবাহৰ পৰা ওলাইছে? উত্তৰটো হৈছে ঘাগ্ৰা নদীখন মাপচাচুংগ হিমবাহৰ পৰা ওলাইছে। মাপচাচুংগ। ভালদৰে এইটো কুৱেশ্যন এইটো এনচাৰটো তোমালোকে মনত ৰাখি থবা। মাপচাচুংগ হিমবাহৰ পৰা ঘাগ্ৰা নদীখন ওলাইছে। কুৱেশ্যন নম্বৰ 7টো মন কৰিবা, কোশী নদীখনৰ উৎস ক'ত অৱস্থিত? কোশী নদীখনৰ উৎসটো ক'ত অৱস্থিত? উত্তৰটো হৈছে মাউণ্ট এভাৰেষ্টৰ উত্তৰ ফালৰ তিব্বতত অৱস্থিত। 7 নম্বৰ কুৱেশ্যনটোৰ এনচাৰটো চাবা ভালদৰে। মাউণ্ট এভাৰেষ্টৰ উত্তৰ ফালে তিব্বতত অৱস্থিত। কুৱেশ্যন নম্বৰ 8টো চাবা, সোণ উপনৈখন ক'ৰ পৰা উৎপত্তি হৈছিল? সোণ উপনৈখন ক'ৰ পৰা উৎপত্তি হৈছিল? উত্তৰটো হৈছে অমৰকণ্টক আৰু মালভূমিৰ পৰা উৎপত্তি হৈছে। অমৰকণ্টক মালভূমিৰ পৰা উৎপত্তি হৈছে সোণ উপনৈখন। 9 নম্বৰ কুৱেশ্যন মন কৰিবা, গছৰ ঠাল ঠেঙুলি সদৃশ অৱবাহ প্ৰণালী কি বুলি কোৱা হয়? গছৰ ঠাল ঠেঙুলি সদৃশ অৱবাহক কি বুলি কোৱা হয়? উত্তৰটো হৈছে বৃক্ষাকাৰ অৱবাহ প্ৰণালী বুলি কোৱা হয়। বৃক্ষাকাৰ অৱবাহ প্ৰণালী বুলি কোৱা হয়। কুৱেশ্যন নম্বৰ 10টো মন কৰিবা, ভাৰতৰ নদী অৱবাহ তন্ত্ৰবোৰ কিহেৰে গঠিত? উত্তৰটো হৈছে ভালেমান সৰু-বৰ নদীৰে গঠিত। ভালেমান সৰু-বৰ নদীৰে গঠিত ভাৰতৰ নদী অৱবাহ তন্ত্ৰবোৰ। এইটো এটা চিম্পুল কুৱেশ্যন, তোমালোকে লিখিব পাৰিবা চাগে। নেক্সট কুৱেশ্যনটো মন কৰিবা, 1 নম্বৰ কুৱেশ্যনটো, নেক্সট পাঠৰ 1 নম্বৰ কুৱেশ্যন। ক্ৰান্তীয় ঘূৰ্ণীবতাহ ক'ত উৎপত্তি হৈছিল? ক্ৰান্তীয় ঘূৰ্ণীবতাহ ক'ত উৎপত্তি হৈছিল? উত্তৰটো হৈছে বংগ উপসাগৰ আৰু ভাৰত মহাসাগৰৰ পৃষ্ঠীয় অঞ্চলত উৎপত্তি হৈছিল। 2 নম্বৰ কুৱেশ্যনটো মন কৰিবা, লু বতাহ কেনেকুৱা? এইটো গুৰুত্বপূৰ্ণ কুৱেশ্যন। এইটো কুৱেশ্যন ফাৰ্ষ্ট ইয়েৰ পৰীক্ষাত আহে। লু বতাহ কেনেকুৱা? তো এনচাৰটো চাবা তোমালোকে, লু বতাহ গৰম, শুকান আৰু কষ্টদায়ক হয়। লু বতাহটো হৈছে গৰম আৰু শুকান আৰু কষ্টদায়ক। এইটোৱে হৈছে লু বতাহ। 3 নম্বৰ কুৱেশ্যনটো মন কৰিবা, ব্ৰহ্মপুত্ৰ উপত্যকা আৰু কাষৰীয়া পৰ্বতবোৰত বৰষুণৰ মাত্ৰা কিমান? এইটো এটা গুৰুত্বপূৰ্ণ। উত্তৰটো হৈছে 200 চেণ্টিমিটাৰতকৈও কম। 200 চেণ্টিমিটাৰতকৈও কম। 4 নম্বৰ কুৱেশ্যন মন কৰিবা, ভাৰতবৰ্ষত গড় বৰষুণৰ পৰিমাণ কিমান? 125 চেণ্টিমিটাৰ। এইবিলাক তোমালোকে ভালদৰে চাবা। এইটো গুৰুত্বপূৰ্ণ কুৱেশ্যন এটা আহিছে, ফুল ফুলা বৰষুণৰ ফলত কি হয়? এইটো আহে গুৰুত্বপূৰ্ণ, 1 নম্বৰ আহে পৰীক্ষাত। ফুল ফুলা বৰষুণৰ ফলত কি হয়? ইয়াৰ উত্তৰটো মই কৈছোঁ তোমালোকক, ফুল ফুলা বৰষুণৰ ফলত কেৰেলা আৰু ইয়াৰ কাষৰীয়া ঠাইবোৰত থকা কফি গছবোৰে ফুল ফুলে আৰু কলি ধৰে। কেৰেলা আৰু তাৰ কাষত থকা যিবিলাক মানে ঠাইসমূহ, সেই ঠাইসমূহত কফি গছবোৰৰ ফুল ফুলে আৰু তাত থকা ফুলসমূহৰ কলিও মেলে, ফুলো ফুলে মানে। এইটো হৈছে কেৰেলা আৰু তোমালোকে এইটো মনত ৰাখিলেই হ'ল যে এইটো ফুল ফুলা বতৰ মানে হৈছে, বৰষুণ মানে হৈছে কেৰেলা ৰাজ্যখনৰ কথা মনত পেলাবা। কেৰেলা আৰু ইয়াৰ কাষত থকা যিখিনি ঠাইসমূহ আছে, সেই ঠাইসমূহৰ গছবোৰত ফুল ফুলা আৰু কলি ধৰে। এইটোৱে হৈছে ফুল ফুলা বৰষুণৰ ফল। কুৱেশ্যন নম্বৰ 6টো মন কৰিবা এবাৰ, দিল্লীত শীতকালি গড় বৰষুণৰ পৰিমাণ কিমান? দিল্লীত শীতকালি গড় বৰষুণৰ পৰিমাণ কিমান? এইবিলাক তোমালোকে মনত ৰাখিবা। এইটো শ্বৰ্ট কুৱেশ্যন। এইটো কুৱেশ্যন 53 মিটাৰ হ'ব। এইটো হয় দিল্লীত শীতকালি গড় বৰষুণৰ পৰিমাণ কিমান? এইবিলাক কুৱেশ্যন তোমালোকে ভালদৰে মনত ৰাখিবা। শীতকালি অৰুণাচল প্ৰদেশ আৰু অসমত বৰষুণৰ পৰিমাণ কিমান মিটাৰৰ ভিতৰত থাকে? উত্তৰটো হৈছে 25ৰ পৰা 50 মিলিমিটাৰৰ ভিতৰত থাকে। এইবিলাক কুৱেশ্যন ডাইৰেক্ট এনচাৰ, গতিকে তোমালোকে এইখিনি কুৱেশ্যন নিজে ভালকৈ মনত ৰাখিব লাগিব। বাকী সাজি লিখাখিনি মই তোমালোকক ভালদৰে বুজাই দিছোঁ বাৰু। 8 নম্বৰ কুৱেশ্যনটো মন কৰিবা, আৰৱ সাগৰেদি অহা মৌচুমী বতাহ কেইটা ভাগত ভগাব পাৰি? এইটো এটা গুৰুত্বপূৰ্ণ কুৱেশ্যন। এইটো কুৱেশ্যন অহা দেখিবলৈ পোৱা যায় প্ৰত্যেকবাৰ পৰীক্ষাত। আৰৱ সাগৰেদি অহা মৌচুমী বতাহ কেইটা ভাগ হৈ ভাৰতত প্ৰৱেশ কৰে? ইয়াৰ উত্তৰটো হৈছে 3টা ভাগত ভাগ হৈ ভাৰতত প্ৰৱেশ কৰে। 3টা ভাগত ভাগ হৈ ভাৰতত প্ৰৱেশ কৰে মৌচুমী বতাহ। 9 নম্বৰ কুৱেশ্যন মন কৰিবা, এইটো এটা গুৰুত্বপূৰ্ণ কুৱেশ্যন। অধিক বৰষুণ হোৱা অঞ্চল কেইটাৰ নাম লিখা? অধিক বৰষুণ হোৱা অঞ্চল কেইটাৰ নাম লিখা? উত্তৰটো হৈছে, যদি তোমালোকৰ 2 নম্বৰ আহে তেনেহ'লে তোমালোকে 4টা লিখি দিবা। যদিহে তাতকৈ বেছি আহে তেনেহ'লে বেছিকৈ লিখিবা। 1 নম্বৰ আহিলে তোমালোকে 2টা বা 3টা লিখিলে হৈ গ'ল। উত্তৰটো হৈছে পশ্চিম উপকূল, পশ্চিম ঘাট পৰ্বত, হিমালয়ৰ নামনি অঞ্চল, উত্তৰ পূব পাৰ্বত্য অঞ্চল আৰু মেঘালয় মালভূমি। যিকোনো কেইটামান তোমালোকে ইয়াৰ পৰা মনত ৰাখিবা, যাতে
1 নম্বৰ আহিলে 2টা লিখিব পাৰা আৰু 2 নম্বৰ আহিলে তোমালোকে 4টা লিখিব পাৰা। 10 নম্বৰ কুৱেশ্যনটো মন কৰিবা। মৌচুমী ঋতুত উত্তৰ ভাৰতৰ বতৰ কেনেকুৱা হয়? পৰ্যায়বৰ্তন মৌচুমী ঋতুত উত্তৰ ভাৰতৰ বতৰ কেনেকুৱা হয়? উত্তৰটো হৈছে শুকান হয়। শুকান হয় মৌচুমী ঋতুত উত্তৰ ভাৰতৰ বতৰ। তো এইকেইটাই হ'ল আজি কুৱেশ্যনকেইটা। মই তোমালোকৰ নেক্সট ভিডিঅ'ত লং কুৱেশ্যনখিনি আনিম, গতিকে তোমালোকে ভিজিট কৰিব নাপাহৰিবা। তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বা, নটিফিকেশ্যন বেলটো অলত ক্লিক কৰি থ'বা আৰু এই ভিডিঅ'টো লাইক এটা কৰি নিজৰ বন্ধু বান্ধৱীসকলে শ্বেয়াৰ কৰি দিবা। আৰু কিবা যদি কুৱেশ্যন এনচাৰ নাজানা তেনেহ'লে মোক তোমালোকে কমেণ্ট নহ'লে তোমালোকে ইনষ্টাগ্ৰাম ফেচবুকত জনাব পাৰা। তো আজিলৈ ইমানেই, ধন্যবাদ।